হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে মই ইউনী ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি বনাব লৈছোঁ তিতাকেৰেলা তিতাকেৰেলাটো এটা নতুন ষ্টাইলত বনাম বুলি ভাবিছোঁ আৰু আমি মানে মই বিশেষকৈ খাই পোৱা নাই আজিলৈকে আমাৰ ইয়াৰে কৰি আছে ইয়াত বান্ধি আছে তিতাকেৰেলাখিনি কাটিছে কাটি মাজৰখিনি উলিয়াই তাত সৰিয়হ গুটি মিক্স কৰি মছলাৰ মানে আদা নহৰু দি পিনি এয়া এনেকৈ বান্ধি দিছে যাতে মছলাখিনি বাহিৰলৈ ওলাব নোৱাৰে তেনেকৈ বান্ধিছে আৰু মই এতিয়া ভাজি ল'ম এটা এটাকৈ দি দিছোঁ এই এ চাওক অকণমান অকণমান লুটিয়াই থাকিব লাগিব সিজালৈকে এই চাওক হৈছে আৰু আৰু এইখিনি হ'লে মই নমাই দিম নমাই আকৌ তাতে তেলতে পিঁয়াজ অকণমান কাটি দি দিছোঁ আৰু সৰিয়হুটি তাতো কেইটামান দি দিছোঁ দি অকণমান পানী দি দিছোঁ পানী দি মই এতিয়া কেৰেলাকেইটা তাত দি দিম অকণমান টাইম মানে সিজাই ল'ম আৰু এইয়া চাওক হৈ যাব এতিয়া বেছি সিজাব নালাগে মই ফ্ৰাই কৰিয়ে থৈছোঁ ধুনীয়াকৈ সিজাকৈ এইয়া চাওকচোন কিমান ধুনীয়া হৈছে এইকেইটা আৰু আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু এইফালে মই আচাৰ বনাবৰ কাৰণে আম আৰু সৰিয়হ গুটিৰ লগত এয়া তেল দি দিছে দি মিক্স কৰি ল'ম ভালদৰে মছলা পাতি আটাইখিনি মিক্স কৰি ল'ম লৈ পিনি মই চিচাৰ পৰা আমি তাত এয়া ভৰাই থৈ দিছোঁ আৰু আপোনালোকে যদি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব